News 18 অসম নর্থ ইষ্টৰ সাইকেল নহয় টিলিঙা অনুষ্ঠানলৈ স্বাগতম জনাইছো মই ৰিপুণনাথে উৰালগুৰিৰ পৰা দৰং উৰালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত কিছু লোক আছে তেওঁলোকৰ পৰা মই পুনে পুনে জানিব বিচাৰিম কেনেকুৱা খবৰ কেনেকুৱা খবৰ আমাৰ গোটেই ভাল এই নির্বাচন আহিলে কেনেকুৱা নির্বাচন কেনেকুৱা হ'ব বুলি নির্বাচন কিউ ফালে দেখাই পাইছে আমাৰ গোটেই সমাজ মানে কি ব্যৱস্থা কলাগত গোটেই পদুময় হৈ গৈছে আজি গোটেই বুঠে বুঠে আমাৰ কাৰ্যকৰ্তা সকলে বিজেপিৰ জি কাৰ্যক্ৰম চলি আছে তেওঁলোকৰ প্ৰতি আকৃষ্ট হৈ বিভিন্ন ঠাইত দিলীপ শইকীয়া দেৱৰ হৈ পাছা চলাই আছে আগন্তুক দিনত আমি দিলীপ দাক অতি বিপুল ভোটত আমি জয়যুক্ত কৰিম ধন্যবাদ নির্বাচন সমাগত লোকসভা নির্বাচন সমাগত আপোনাৰ সমষ্টিত বা আপোনাৰ যেটো উড়াল দৰং উড়ালগুৰি লোকসভা সমষ্টিত কেনেকুৱা প্ৰাৰ্থী বিচাৰে আৰু আপোনাৰ অতীত যিজন আগৰ সাংসদ আছিলে তেওঁ কি কি কাম কৰিলে তেওঁৰ কামৰ সন্তুষ্ট নে আপুনি আমি এটা কথা ক'ব বিচাৰিছোঁ যে প্ৰথম কথা আমি আমাৰ দৰং উড়ালগুৰি সমষ্টিৰ যি ৰাইজক এটা কথাই আমি স্পষ্টভাৱে ক'ব বিচাৰিছোঁ তেখেতসকলে বিবেক ভোট প্ৰদান কৰক আৰু বিবেক ভোট প্ৰদান কৰক বিবেক ভোট প্ৰদানৰ জৰিয়তেহে কিন্তু আমি এজন ভাল সাংসদ এগৰাকী পাম আৰু আপুনি এটা কথা সুধিছে যে কিমান দূৰ সন্তুষ্ট কিমান অসন্তুষ্ট সেই কথাখিনি সুধিছে এই আগৰ যিগৰাকী প্ৰাৰ্থী আছিল অসন্তুষ্টটো হ'বই লাগিব অসন্তুষ্ট মোৰ নিজৰ ঘৰত যোৱা ৰাস্তাটোৱে হোৱা নাই মোৰ আজিৰ তাৰিখলৈকে আজি মোৰ ঘৰত যোৱা জে জে এমৰ কোনো এটা এডাল পাইপো পোতা হোৱা নাই মই কেনেকৈ সন্তুষ্ট থাকিম আপুনি এই গোটেই বিষয়বস্তুটো বিবেচনা কৰক আৰু যিটো নিৰ্বাচনত এইবাৰ কেনেকুৱা আপুনি প্ৰতিনিধি বিচাৰে আপোনাৰ দিল্লীলৈ কেনেকুৱা প্ৰতিনিধি বিচাৰিব মই দিল্লীত এটাই প্ৰতিনিধি বিচাৰোঁ যিজন ব্যক্তিয়ে আমাৰ ইয়াৰ উন্নয়নৰ কথা কয় আমাৰ ইয়াৰ বলিষ্ঠ আমাৰ অসমীয়া জাতিৰ ৰক্ষাৰ কথা কয় অসমীয়া জাতিটোক বচাই অনাৰ কথা কয় আমাৰ ইয়াৰে স্থানীয় সমস্যাসমূহৰ ওপৰত মাত মাতে সাংসদত মাত মাতে আমি বেলেগ ৰাজ্যত দেখিছোঁ বিভিন্ন পাঞ্জাব হাৰিয়ানা মধ্যপ্ৰদেশ ইউপি আমি বিভিন্ন ধৰণৰ সাংসদক দেখিছোঁ যে তেখেতসকলে নিজ নিজ ৰাজ্যৰ কথা বা নিজৰ যিটো সমষ্টিৰ কথা উন্নয়নৰ কথা তাত সাংসদত মাত মাতে কিন্তু আমি সেনেকুৱা সাংসদ এগৰাকী বিচাৰিছোঁ নিৰ্বাচন আহিলে নিৰ্বাচন আহিছে এতিয়া নিৰ্বাচনৰ ক্ষেত্ৰত যি দেখা যায় দিলীপ শইকীয়াৰ পাল্লা ভাৰী যেন লাগিছে আমি ইফালে ইফালে ঘূৰি পেলাই দেখিছোঁ মানুহৰ মনত ক্ষোভ আছে যদিও মানুহে শেষত গৈ মানে আকৌ মোদী চৰকাৰ হোৱাটোকে বিচাৰিছে আৰু এই ক্ষেত্ৰত আজিও মই দুখন ঠাইত গ'লোঁ মানে বিশেষ নিজৰ ব্যক্তিগত কামত আৰু তাত মই এই কথাটোৱেই শুনিব পালোঁ যে বেয়া মানে পায় কিবাকিবি কাৰণত কিন্তু হ'লে শেষত গৈ পেলাই মানে মোদীৰ পিনে চাইহে মানুহে ভোট দিব এই ঘৰত গম পোৱা গৈছে আপোনাৰ যি অঞ্চল আপোনাৰ গাঁওখন বা ঘৰৰ অঞ্চলত সেই অঞ্চল কিমান উন্নতি হৈছে বা কিমান উন্নতি হৈছে এতিয়া মোৰ গাঁও মোৰ অঞ্চলৰ বিভিন্ন সমস্যা আছে সব সমস্যা একেলগে সমাধান নহয় যদিও শেহতীয়াভাৱে আমাৰ গাঁৱৰ আমাৰ অঞ্চলৰ বিশেষকৈ অন্যান্য ৰাস্তা ঘাট কথা বতৰা এইবিলাকৰ ক্ষেত্ৰত কাম আৰম্ভ হৈছে কাম চলি আছে আৰু সেইবিলাক এটা সময়ত শেষ হ'বগৈ গতিকে যি আমাৰ তেনেকুৱা ধৰণৰ অন্য সমস্যা বুলি ক'বলৈ তেনেকুৱা নাই ৰাইজৰ যি সমস্যা সেই সমস্যাবিলাক দেশৰ যি সমস্যা সমস্যাবিলাক যি সমাধান হয় আমাৰ সেই সমস্যা মোৰ লগত আৰু কিছু বাতৰুৱা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম তথা লগতে তেওঁ এজন ছাত্ৰ নেতা তেওঁলোকৰ মনোভাৱ কেনেকুৱা জানিব বিচাৰিম কি ক'ব নিৰ্বাচন আহিলে কেনেকুৱা নিৰ্বাচন আহিলেতো যিবিলাক আমাৰ এই কলাগাঁও ৰাইজক প্ৰতিশ্ৰুতি দিছিলে এই প্ৰতিশ্ৰুতিসমূহ আখৰে আখৰা পালন কৰিছে নে নাই সেইটো ৰাইজে দেখাই পাই আছে উন্নয়ন কিমান হ'ল আৰু উন্নয়ন নামত কিমান কি কিমান কি লুণ্ঠন হ'ল ইতিমধ্যে আমি কলাগাঁও বৃহত্তৰ ৰাইজে দল সংগঠনে গমেই পাইছোঁ গতিকে আগতে উন্নয়নৰ কামখিনি যিখিনি প্ৰতিশ্ৰুতি দিছিলে সেইখিনি যদি প্ৰতিশ্ৰুতি পালন কৰিব পাৰে নিশ্চয় নিৰ্বাচন কেন্দ্ৰিক মনোভাৱ লৈ আগুৱাই যাব পাৰিব আৰু এতিয়ালৈ আমি দেখা পোৱা মতে দৰং উদালগুৰি জিলা সমষ্টিত এতিয়ালৈকে উন্নয়নৰ নামততো এতিয়া বিগ জিৰ' হৈ আছে উন্নয়নৰ নামত এগৰাকী বেটাৰী ৰিক্সাত চাহ বিক্ৰেতা বাইদেউ আছে মই বাইদেউগৰাকীৰ পৰা পোনে পোনে জানিব বিচাৰিম বাইদেউ কেনেকুৱা খবৰ মালিক বিকলম্ব হয় মই এখনৰ পৰা চাহ বিক্ৰী কৰি দুপইচা কাম উপাৰ্জন কৰি ল'ৰা ছোৱালীক পঢ়াই আছো যে এইখন চৰকাৰে যে গাড়ীখন দিলে বুলি ভাল বুলি নকওঁ মই মোৰ চব চৰকাৰে ভাল মই হয়তো ব্যৱসায়ী কৰোঁ মোক চব চৰকাৰে কাকো বেয়া বাই নকওঁ হয়তো আমাৰ দিগন্ত বৰুৱা ছাৰ এইখন দিছে
BPF di Jagadish sar thakonte mohan cycle disile prakhanda boru sar chairman ei dutai hoy beshi aru orundoy khon dise digonto boru sar jon hanghot apuni phut dibo MP phut dibo kenekua hanghot hoatu bisare apuni eta moi dhor sabolombi hoatu bisaru jon sarkara na hong kintu mor malik bikalamba soli lora soli da pori ase dhor lora tu mane sakori gana hubida bisari phale jon sarkara na kak dim boli nokom etia dim aru ka bata egora ki betari riksha chalok ase teor pra moi pone pone jani bisim korpra ahile এই কেন্দ্রীয় আই এই নির্বা ইলেকশন আইছে গম পাইছে পাইছো এবার কেনেকুয়া প্রতিনিধি দিল্লি লৈ পঠাবো আপনি ভালে পঠাবা লাগবো ভাল দেখি দেখাবাই জানকা ভাল হেনকা পঠাবা লাগবো আগর জিজন হাংহর আছিল তেও কাম কাজর আপনি সন্তুষ্ট হয় না নহয় হয় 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 কিবা ভাল কাম কৰিছে না তেও কৰিছে ভাল কাম কৰা গিতা কৰিছে গিতা পাৰা গিতা কৰিছে আৰু না পাৰা গিতা আৰু কত কৰিব পাৰিব আপোনাৰ গাঁৱৰ ৰাস্তা পদূলি বিলাক ভাল হৈছে নাই হোৱাই নাই আমাৰ গাঁৱৰ ৰাস্তা এটাও হোৱা নাই এটাও হোৱা নাই এই নদীৰ গালৰ ৰাস্তাতে এটাও হোৱা নাই অলপো হোৱা নাই হম বুলি কৈ আছা যে কেইবছৰ ধৰি এতিয়ালৈ হোৱাই নাই আৰু আপুনি প্ৰধানমন্ত্ৰী হিচাপে কাক বিচাৰে এবাৰ বিচাৰোঁতো আমি হিমন্ত বিশ্ব শৰ্মাক এতিয়া বিচাৰিলে কি আমাৰ ৰাস্তা ঘাটে নহয় আৰু খালি তাক কৈহে থাকে বনাই দিম বুলি আজিলৈ বনোৱাই নাই আৰু আমাৰ ৰাস্তাটো এই চৰকাৰখনৰ কামৰ প্ৰতি আপুনি সন্তুষ্ট নহয় সন্তুষ্ট ৰাস্তা ঘাটে হোৱা নাই একো বস্তু বাহিনী আমাৰ একো অভাৱে মৰা নাই সেইটো চাইডেদি এটা লেটিং পাওঁ বুলি এটা লেটিঙে পোৱা নাই আজিলৈ